হেরস্তো এইবার বিহু চালেনে মানে এইবার বিহু জোচটো ইমান বেছি নহয় না কিবা ইলেকশ্যনো আহি গ'ল না ময়ো জাষ্ট এটা ভিডিঅ' দিছোঁ এইবাৰ বিহুত বেংগালোৰৰ ভিডিঅ' কিন্তু ইয়াত মানে অসমত বিহু চালোঁ মই দুখন তিনিখনমান এখনতো পাপন দাৰ চালোঁ সিহঁত পাঠশালাত আৰু সিদিনা মই গোৱালপাৰা গৈছিলোঁ মাতিয়াত তাত বিহুত মোক মাতিছিল তো ভাবিছোঁ আজি এটা বহাগী বিদায় বুলি বিদায় নহয় মানে বহাগ যোৱাৰ পিছতে বিদায় আহে ন বাকী বাৰু যি কি নহওক বিহু চাব যাওঁ বলক পাপন দাস শ্ব' চাম তো যোৱাৰ আগত এটা বস্তু দেখাই দিওঁ কিন্তু যোৱাৰ আগত এটা বস্তু দেখাই দিওঁ মই আছোঁ গুৱাহাটীৰ ৰুমত আৰু সিদিনা কাজিৰঙাৰ পৰা এইটো আনিছোঁ এইটো মানে বহুত ডাঙৰ গড় এনে সৰু সৰু গড়টো মোৰ লগত বহুত আছে কিন্তু ইমান ডাঙৰ মজা লাগিছে আৰু সম্পূৰ্ণ কাঠৰ এইটো ওৱান পিচ কাঠেদি বনোৱা হৈছে কোনো জইন নাই মানে বছৰ বছৰ যুগ যুগ এনেকৈ থাকিব বাঢ়ি যাব পাৰি না গড় যদি ভালকৈ খোৱা চোৱাল হয় তো থাক তই এটা লগ আনি দিব লাগিব অকলশৰীয়া ফিল কৰে মাজে মাজে এতিয়া গোৱালপাৰা বলক তাত ৰুম এডিটৰ্ছো মিডিল দাই দিব তো আমাৰ ৰুম এডিটৰ্ছখন মানে তো কিংকৰ আৰু মই যাওঁ আৰু যিহেতু বিহুত যাম তো মুখ চুখ অলপ চাফা কৰি যাওঁ মই মুস্তাকৰ অচেন ফেচ ৱাছ ব্যৱহাৰ কৰোঁ কাৰণ মোৰ এনে স্কিনখন অইলি অইলি পিম্পল চিম্পলত তামাম ওলায় ইয়াত চেলিচেলিক এচিড আছে যোনে মোৰ পিম্পলটো কণ্ট্ৰল কৰে আৰু লগতে চুগাৰ কেন এক্সট্ৰেক্ট আছে যোনে গালৰ পৰা লাল ধব্বা পিম্পল এইবিলাক আঁতৰাই ৰাখে মানে মজা মজা মাল আৰু পূৰা ল'ৰাৰ স্কিনৰ কাৰণে বনোৱা হৈছে অফাৰত কিনি লওঁ এটা 150 টকাকৈ পৰে মজা বহুত দিনলৈকে চলি যায় আৰু মোৰ পূৰা স্কিনখন ফ্ৰেছ ফ্ৰেছ লাগি থাকে মজা ষ্ট' ৰেডি বলক এতিয়া আৰু আপোনালোকৰ যদি মুস্তাকৰ অচন ফেচৰ ব্যৱহাৰ কৰিব ইচ্ছা কৰে ডেচক্ৰিপশ্যনত লিংক আছে মজা আমাৰ ব্যৱহাৰ কৰক আৰু মোৰ এই যিটো গুৱাহাটীৰ ৰুম ইয়াৰ যিটো তলা এই তলাটো মানে চাবি নাই মানে মানে ক'ত আছে এনেকুৱা চাবি থাকিলে মানে নিমিলে মহন্ত মিনময় কিংকৰ কোনোবাই কোনোবাই গুৱাহাটী আহি পেলাই ৰুমটো খুলিব লগা হয় না তো সকলোৰে ৰুম নাই তো তো এই সেইকাৰণে এনেকুৱা তালা ছিষ্টেম কৰি থৈ দিছোঁ ইয়াত ক'ত মাৰে খোলে ক'তটো মাজে মাজে চেঞ্জ কৰি থাকোঁ দিয়কচোন আৰু এতিয়া ডাইৰেক্ট বলক গোৱালপাৰা অভয়াপুৰী হৈ আৰু এয়া আহি পালোঁ মৃদুলদাৰ দোকান দাস ইলেক্ট্ৰিকেলছ মৃদুলদাৰ দোকানৰ সন্মুখত এয়া আমি গোৱালপাৰাত অপেনিং কৰি আছোঁ ৰুম এডিটৰ্ছ তো আপোনালোকৰ পূৰা ঘৰ চৰ ডেকৰেশ্যন কৰি দিম আমি অতি শীঘ্ৰে আমি মুকলি কৰি আছোঁ দোকানখন মেইনলি আমাৰ পিভিচি থাকিব এনেকুৱা বিভিন্ন টাইপৰ পিভিচি ওপৰতো লগোৱা যাব এইফালে গোটেই ৱাল পেপাৰৰ ডিজাইনবিলাক এনেকৈ এনেকৈ থাকিব মানে টাইম লাগিব বাৰু অলপমান একমাহমান লাগিব আৰু এতিয়া জলদি যাব লাগে কালচাৰেল ৰেলীৰ কাৰণে ৰৈ আছে মাতিয়াত বলক আমি যাওঁ মানে গোৱালপাৰা টাউনৰ পৰা মাতিয়া ধৰক কিমান লাগে আধা ঘণ্টামান আৰু ধুনীয়া ৰাস্তাৰে এনেকৈ যাব লাগে আগতে একবাৰ গৈছিলোঁ মাতিয়া কিন্তু একদম ধুনীয়া ঠাই হয় তো আহি পালোঁ মাতিয়া কিন্তু মানে ৰেলীটো আৰম্ভই হৈ গ'ল আমি অলপমান দেৰিকৈ আহিলোঁ তো এই ৰেলীটো আগত আমি জইন কৰিম বলক ৰেলীটো কিমান দীঘল মানে মানে 1 কিলোমিটাৰ আমি 1 কিলোমিটাৰ আগত গৈ ৰেলী ধৰি আপোনাৰ আগৰ পৰা দেখা দিম মই আগত গৈছো লাহে লাহে ৰেলী পাম আৰু একদম ৰেলীৰ আগৰ পৰা আপোনালোকক দেখাই আছো এই স্কুল কলেজ পাইছো একদম শেষলৈকে আৰু এখেতসকলে কি দেখাইছে জয়মতী গোটেই ৰেলীটো 1 কিলোমিটাৰমান দীঘল আৰু ঘূৰিছে 1.5 কিলোমিটাৰমান ঠাই তো আগেৰে এনেকুৱা এই মন্দিৰটো কি মন্দিৰ বা মন্দেশ্বৰ বা আৰু মন্দিৰ আৰু মন্দিৰটোৰে এনেকৈ ৰেলীটো ঘূৰিলে আৰু ইয়াৰ পৰা মই এতিয়া পেডেল যাত্ৰা আৰম্ভ কৰিম আৰু সাংস্কৃতিক সন্ধিয়াত মাতিছে পাপন দাক মাতিয়া বিহুত মানে 50 বছৰ হ'ল না বহুত ডাঙৰকে পাতিছে এই যিটো কালচাৰেল ৰেলী আগতে ইমান ফেমাছ নাছিল মানে এই কেইবছৰমানৰ পৰা 10-12 বছৰমানৰ পৰা বহুত বেছি ফেমাছ হৈ গ'ল মানে আমি সৰু থাকোঁতে দেখা নাছিলোঁ নাই স্যার একদম দেখা নাছিলোঁ এনে প্ৰায় 7 বছৰমানৰ পৰা পপুলাৰ হৈছে এনেকুৱা হ'ব 5-6 বছৰ মানে বেছিকৈ পপুলাৰ হৈছে আৰু বৰ্তমান যিকোনো অনুষ্ঠানতে সাংস্কৃতিক ৰেলীটো থাকিবই তো এনেকুৱাকৈ শেষ হৈ গ'ল ৰেলী হালুৱাৰ পৰা মাছ মৰি এজনী ভাল লাগিছে মাছ এনেই লাগিব আৰু পাপনদা আহিব কাৰণে ডাইৰেক্ট ৱালত পাপনদাক আৰ্টে কৰিছে আৰু এইখন হৈছে পাপনদাৰ ষ্টেজ ষ্টেজখন মস্ত ডাঙৰ কৰিছে কিন্তু ষ্টেজখন মস্তকৈ ডাঙৰ মানে যাই পে কোনেও উঠি যাব নোৱাৰে আৰু একদম পিছৰ মানুহে ভালদৰে দেখা পাব মজা অহা হৈছে আৰু এটা কথা শুনিব পাইছোঁ গোটেই গোৱালপাৰা ডিষ্ট্ৰিক্টতে পাপন দা প্ৰথমবাৰৰ কাৰণে আহি আছে তো মানুহৰ ফুল জোচ ফুল এক্সাইটমেণ্ট আৰু ইয়াত মোক এটা উপহাৰ দিছে কি উপহাৰ জানেনে আপুনি বনাইছে এখেতে বনাইছে ধন্যবাদ
আৰু হেখত আমাৰ হিতাজনিক বিচাৰি পালো তেতিয়াৰ পৰা বিচাৰি থকা তুমি কোন আছিলা আৰে ফালে দিশাই মক ধুনিয়াকে আগ বনা দিলে ৱাও থ্যাংক ইউ দিশা আৰু ইফালে খানাও শুন ৱাও মানে ৰেলিত অংক গ্ৰহণ কৰা মানুহখিনি খানাৰ ব্যৱস্থা কৰা হৈছে ভাত ময়ো খাইলো মজাকে বহি গলো ইয়াতে বহি যাও আপুনি ইফালে যাও মানে জায়গা আছে ইয়েস দে আর একদম মজা লাগিছে মানে খাই পেলে গালি ভাত তরকারি তো ভাত চাত খাই এনেকে অলালো ঘরলৈকে পাপন দাটো ইয়াত অহাকালি আহিব কিন্তু মই পাপন দাক অলরেডি পাঠশালাত চাইছিলই মানে এনেকে পাঠশালাত পাপন দা যে টিম আছে সেই টিমটুক লগ ধরেছিলই এনেকে কিমান দিন একেরাহে প্রবলেম হব সাগে আর 11টা লাগে হব কিন্তু মাঝেতে দিন দুদিন গ্যাপ আছে মাঝে হ্যাঁ হ্যাঁ তো এই কি দিনে মানে বহুত কষ্ট এত ভালো মজা আছে না একদম একদম বিহু মজাটো বেলেগ আর মজাটোর কারণে আমি চলি থাকি মানে বছরটো লৈকে রখি থাকে এইটো মজার কারণে এক্স্যাক্টলি আদারওয়াইজ বহুত হেকটিক হয় আমার কারণে এনেকে রাতে রাতে ট্রাভেল করি মিউজিচিয়ান এখেতসকলে ৰেডি কৰি আছে পাপন দা আহি আছে ধুনীয়াকে আৰু এয়া পাঠশালা মামা মামাহঁতৰ ঠাই জ্যোতি ৰেখা আছে গামোচা পিন্ধাব লাগিব না পাপন দা এয়া গামোচা পিন্ধাবৰ কাৰণে জ্যোতি ৰেখা পূৰা হাতী কাচি আহিছে ওকে এতিয়া মোবাইল থওঁ আৰু অলপমান গান শুনো কি মজা বাঢ়িব যায় লক্ষ্মীনন্দন দাই ৱাও ওকে তো শেষ বিহু বিহু মানে মোৰ চোৱা শেষ বেংগালোৰত চালো পাঠশালাত চালো গোৱালপাৰাত চালো আৰু ওচৰে পাজৰে দুই এখন চাইছোঁ আমাৰ আমাৰ লোকেল বিহু মানে সঁচা কথা ক'ব গ'লে এইকেইদিন মই ডিম্পু বৰুৱা চেনেলটোতে বেছি ফ'কাচ কৰি আছোঁ ডিম্পুজ ব্লগটোত কৈ কাৰণ ডিম্পুজ ব্লগটো হ'ব বাৰু বাহিৰত যাম আমি টাৱাং ৰাজ্যত যাম না তেতিয়া ভালকৈ ব্লগ বনাম এইকেইদিন ডিম্পু বৰুৱা চেনেলটো আপোনালোকে ভালকৈ চাব আৰু ভিডিঅ'টোৰ শেষত এটা কথা কৈ দিওঁ যে মুস্তাকৰ পৰা এই অচেন ফেচ ৱাছ আপোনালোকে যদি কিনিব ইচ্ছা কৰে ডেচক্ৰিপশ্যনত লিংক আছে মজাকৈ কিনিব বাই বাই